টেস্টি কিচেনলৈ স্বাগত জনাই আজি মই এটি নতুন ৰেচিপি লৈ আহিছোঁ। সেইটোৱে হৈছে অষ্ট্ৰেলিয়ান এগ গ্ৰেভি। তাৰ বাবে মোক লাগিব অলপমান মটৰ, অলপ সিজাই লৈছোঁ, তাৰপিছতে অলপ দৈ লৈছোঁ, অলপ পিঁয়াজ লৈছোঁ, অলপ বিলাহী লৈছোঁ আৰু তিনিটা কণী লৈছোঁ। এতিয়া এই বিলাহীখিনি মিক্সাৰত পিচি ল'লোঁ। আৰু এয়া এটা কেৰাহী গেছটো অন কৰি বহাই দিওঁ। এতিয়া ইয়াতে অলপ তেল দিম আৰু তাতে জোখমতে অলপ নিমখ দি দিলোঁ। পিঁয়াজখিনি দি দিলোঁ। পিঁয়াজখিনি ৰঙা নোহোৱালৈকে ধৰি থৈছোঁ। দেখিছে নহয় ৰঙচুৱা হৈছে আৰু ইয়াতে বিলাহী পেষ্টখিনি ঢালি দিম। তাতে ইয়াত সিজাই লোৱা মটৰখিনিও ঢালি দিম। এয়া দেখিছে নহয় এয়া অকণমান ডাঠ হৈছে আৰু বিলাহীটো বাকীখিনি বস্তু সিজিছে। ইয়াতে মই লৈছিলোঁ যে দৈখিনি ঢালিম। অকণমান পানী দি অখালি দিম আৰু ইয়াতে জোখমতে এতিয়া ৰং গুড়া দিম। এয়া ৰং গুড়া দিলোঁ। কাশ্মীৰ মিৰ্চি অকণ ছটিয়াই দিলোঁ কালাৰটো উঠিবৰ কাৰণে, অকণমান জ্বলা হ'বৰ কাৰণে। অলপ অলপকৈ ছটিয়াই দি আছোঁ, এয়া হৈছে ছটিয়াই দিলোঁ। অকণমান কণফ্লৰ, এয়া বাতিতে আধা চামুচ কণফ্লৰ লৈছোঁ। এই কণফ্লৰখিনি ইয়াতে দি পেলাই দি দিম। অলপ ভালকৈ ভিব হ'বৰ কাৰণে ইয়াত ঢালি দিলোঁ। ইয়াতে মই অকণমান ঘি দি দিছোঁ। এইটো অপশ্যনেল হয়, মানে খোৱাসকলে দিব পাৰে, নিদিলেও হয়। অলপ ঘি দি দিলোঁ। ইয়াত দেখিছে গ্ৰেভিটো প্ৰস্তুত হৈ গ'ল। এয়া পানখন গৰম হোৱাৰ লগে লগে ইয়াত মই ইয়াত তেল দিলোঁ। তেল দিলোঁ আৰু পানখনত তেলটো গৰম হ'বলৈ দিলোঁ। ইয়াত তেলটো গৰম হৈছে আৰু গৰম হোৱাৰ লগে লগে এই কণীটো চাওক এনেকৈ ধৰি ফটাই দিম।
গেছো লো ফ্লেমত ৰাখিম অকণমান নিমখ দি দিলোঁ আৰু অকণমান এয়া গৰম মছলা ছটিয়াই দিলোঁ অকণমান নিমখ ছটিয়াই দিলোঁ কাঢ়িব পৰা হৈ গৈছে এয়া কণীও হৈ গ'ল গ্ৰেভিও হৈ আছে গ্ৰেভিখিনি ইয়াতে ভৰাই দিলোঁ আপোনালোকৰ মন পচন্দৰ গ্ৰেভি ইয়াতে কণীৰ টচটো দি দিওঁ দিয়াৰ পিছত খাব আৰু ইয়াতে লৈ আৰু সুন্দৰকৈ বহুত টেষ্টি হয় সেইটো দেখিছেনে কুহুমটো ওপৰত আছে এটা দি আছোঁ এয়া চাওক কিমান সুন্দৰকৈ এয়া প্ৰস্তুত হৈ গৈছে গ্ৰেভিখিনি তলত আছে এয়া কাইণ্ডলি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্টছ কৰিব আৰু বেল আইকনটো টিপি থ'ব এয়া দেখিছে এই গ্ৰেভি কি সুন্দৰ হৈছে এই গ্ৰেভিৰ লগত এয়া ভাঙি ভাঙি খাওক আৰু একদম কাটি কাটি খাই থওক কিমান ধুনীয়া চাওক তেতিয়াহ'লে আৰু এটি নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ।